মৰমবোৰ তোমাৰ দৰে অভিমানী হ'বলৈ ধৰিছে। সেই যে জোনবাইটোৱে মেঘৰ আঁৰত লুকা-ভাকু খেলে তৰাৰ সৈতে, ঠিক তেনেদৰে প্ৰণয়ৰ বৰষুণ জাকত তিতি হেঁপাহবোৰ তোমালৈ বুলি উৰা মাৰে। টোপালবোৰত যেন ছটিয়াই যায় প্ৰেমৰ অনুৰণন। দূৰে দূৰে আছা যদিও তোমাৰ লগত কটোৱা প্ৰতিটো পল অনুপল সদায় মনত পৰে। তোমাৰ সজল নয়নজুৰি, তোমাৰ হাঁহিটি আৰু বহুত কিবা কিবি মনত পৰেনে? আমাৰ প্ৰথম চিনাকি, শুভ্ৰ সাজেৰে তোমাক কোনোবা অজান দেশৰ পখিলাৰ দৰে লাগিছিল। আজিও থোপ খাই আছে ভাল লগা সেই মুহূৰ্তবোৰ। বুকুত প্ৰেমৰ লহৰ তোলা অবুজ শিহৰণবোৰ। আৰু এতিয়া তোমাৰ অভিমানৰ বৰষুণত পৰশ লৈ ভাল পাওঁ। তোমাৰ দুচকুৰ নীলিমাত ছবি আঁকি ভাল পাওঁ। তোমাৰ দুবাহুৰ মাজত সুৰক্ষিত মোৰ আলসুৱা সপোন। আবেগ আবেগ লগা মনৰ বাগিচাত তুমি নামৰ ফুলপাহে সপোন ৰচে। ভাল পোৱাৰ সপোন, প্ৰেম। আচৰিত নহয়নে? নিঃশংক বুকুৰ উপত্যকাত অনুৰাগৰ ফুল ছটিয়াই যায়। দূৰে দূৰে আছা যদিও তোমাৰ লগত কটোৱা প্ৰতিটো পল অনুপল হৃদয়ৰ নিভৃত কোণত সদায় ৰৈ যাব।